আজিৰ ভিডিঅ'টোত আমি লেটাৰ টু গড সো সেই চেপ্টাৰৰ আমি ডিটেইলছ ৰিভিজন কৰিম যেহেতু পৰীক্ষা সমাগত কেইদিনমান পিছতে পৰীক্ষা অনুষ্ঠিত হ'ব সেইকাৰণে তোমালোকক মই কিছুমান ইম্পৰ্টেণ্ট কোৱেশ্চনছ আছে এই চেপ্টাৰৰ সো এই চেপ্টাৰৰ গোটেই ইম্পৰ্টেণ্ট কোৱেশ্চনবোৰ আমি আলোচনা কৰিম আৰু মেক্সিমাম মই কোৱেশ্চন ইয়াতে সামৰি লোৱাৰ কাৰণে চেষ্টা কৰিম যিবিলাকৰ পৰা কোৱেশ্চন সোধাৰ মেক্সিমাম সম্ভাৱনা আছে ওকে সো তোমালোকে ষ্টৰিটো জানাই সো সেইকাৰণে মই ষ্টৰিত নাযাওঁ ডাইৰেক্ট মই কোৱেশ্চন আনসাৰৰ মই তোমালোকক কোৱেশ্চন আনসাৰত যাম যেনেকুৱা প্ৰথম কোৱেশ্চন এনেকুৱা হ'ব পাৰে যেনে হোৱাট ৱাজ দ্য মেইন প্ৰফেশ্যন অফ লেঞ্চৰ প্ৰধান বৃত্তিটো কি আছিল তোমালোকে তেতিয়া কি লিখিবা সো লেঞ্চৰ প্ৰধান বৃত্তিটো কি আছিল ঠিক আছে কাল্টিভেশ্যন তুমি ক'ব পাৰা দ্য মেইন প্ৰফেশ্যন অফ লেঞ্চ ৱাজ কাল্টিভেশ্যন তেওঁ কি কৰ্মত ব্যস্ত আছিল তাৰপিছত আৰু এটা আহিব পাৰে where was লেঞ্চৰ হাউচ সিচুৱেটেড লেঞ্চৰ হাউচটো ঘৰখন ক'ত অৱস্থিত আছিল তোমালোকে জানা লেঞ্চৰ ঘৰখন একেবাৰে উপত্যকাৰ একেবাৰে ওপৰত আছিল প্ৰথমতে দিয়া আছে দ্য হাউচ দ্য অনলি ওৱান ইন দ্য ইণ্টায়াৰ ভ্যালি যে সমগ্ৰ উপত্যকাত একমাত্ৰ এটাই ঘৰ আছিল যেটো কি একেবাৰে সেট অন দ্য ক্ৰিষ্ট অফ এ ল হিল সেই পাহাৰৰ একেবাৰে ওপৰত অৱস্থিত আছিল ঠিক আছে উপত্যকাটোৰ একেবাৰে ওপৰত সো এইখিনি লিখিলে হ'ব দ্য হাউচ দ্য লেঞ্চছ হাউচ ৱাজ সিচুৱেটেড অন দ্য ক্ৰিষ্ট অফ এ ল হিল সো এইখিনি লিখিলে তোমালোকে এক নম্বৰটো হৈ যাব তাৰপিছত নেক্সট কোৱেশ্চন এনেকুৱা ধৰণৰ আছে যে তোমাৰ হোৱাট ডিড লেঞ্চৰ হোপ ফৰ লেঞ্চৰ কিখৰ আশা কৰিছিল সো এটি দুটা কোৱেশ্চন আছে তো হোৱাট ডিড লেঞ্চৰ হোপ ফৰ যদি আহে তেনেহ'লে তোমালোকে প্ৰথমতে জানা যে লেঞ্চে কি বৰষুণৰ আশা কৰি আছিল ঠিক আছে আৰু এটা কোৱেশ্চন আছে সেম কোৱেশ্চনটো অলপ বেলেগকৈ দিয়ে যে হোৱাট ৱাজ দ্য অনলি হোপ অফ লেঞ্চৰ সো অনলি হোপ বুলি যেতিয়া আহিব তেতিয়া হেল্প ফ্ৰম গড হ'ব কিন্তু যদি কোৱেশ্চনটো এনেকৈ আহে যে হোৱাট ডিড লেঞ্চৰ হোপ ফৰ যে লেঞ্চৰ কিহৰ আশা কৰি আছিল এইটো তোমালোকে লিখিব লাগিব লেঞ্চৰ হোপ ফৰ ৰেইনছ এজ দ্য অনলি থিং দ্যাট হিজ ফিল্ড অফ ৰাইপ কৰ্ণ নিডেড ৱাজ এ শাৱাৰ সো এনেকৈ তোমালোকে লিখিব পাৰা যে লেঞ্চে তেওঁ বৰষুণৰ আশা কৰি আছিল তেওঁৰ এইটো তেওঁ পোনপ্ৰথমে যিটো আশা কৰিছিল এইটোৱে বৰষুণৰ তেওঁৰ যিটো পথাৰ আছিল পথাৰত বৰষুণৰ প্ৰয়োজন বৰষুণ হ'লেহে ভাল ফচল হ'ব সেইকাৰণে তেওঁ বৰষুণৰ আশা কৰিছিল সো নেক্সট এটা কোৱেশ্চন আছে যে হোৱাট ডিড লেঞ্চো সে দ্য ৰেইনড্ৰপছ ৱেৰ লাইক নিউ কইনছ 2015ত আহিছিল এই কোৱেশ্চনটো যে লেঞ্চো তেওঁ যিবিলাক ৰেইনড্ৰপছ পৰিছিল এই ৰেইনড্ৰপছবিলাকক কিয় নিউ কইনছ বুলি কৈছিল নতুন মুদ্ৰা বুলি কিয় কৈছিল সো ইয়াৰ এটা ৰিজন আছে যে লেঞ্চছ ক্ৰপ ৱেৰ ৰেডি ফৰ হাৰ্ভেষ্ট সো লেঞ্চৰ যিটো শস্য আছিল এইবিলাক তোমাৰ ৰেডি আছিল ৰেডি ফৰ হাৰ্ভেষ্ট ঠিক আছে শস্য দিয়াৰ কাৰণে একেবাৰে শস্য যিটো পকা অৱস্থাত আছিল ঠিক আছে এজ ৰেইনড্ৰপছ would have helped in getting a better harvest, resulting in more prosperity. So Lenzo compare them with new coins. যেহেতু বৰষুণ দিলে তেওঁৰ ফসলবিলাক ভাল হ'ব ঠিক আছে সেইকাৰণে লেঞ্চে এই বৰষুণৰ যিবিলাক টোপাল আছিল এইবোৰক নিউ কইনছ বুলি কৈছে কাৰণ এই বৰষুণৰ টোপালে তেওঁ কি ভাল ফসল দিব যিটো যাৰ জৰিয়তে তেওঁৰ কি সমৃদ্ধি হ'ব ওকে প্ৰসপাৰিটি হ'ব সো সেইকাৰণে তেওঁ নিউ কইনছ বুলি কৈছিল সো আৰু কোনোবাই এনেকুৱা ধৰণে ভাবিব পাৰে যে যেহেতু এই ৰেইনড্ৰপছবিলাক পৰৱৰ্তী সময়ত কি এইবোৰ তোমাৰ কি পৰিছিল ডাঙৰ টোপাল পৰিছিল ঠিক আছে যেনেকৈ তোমাৰ শিলাবৃষ্টি হৈছিল শিলাবৃষ্টি হোৱাৰ কাৰণে তেওঁ নিউ কইনছ বুলি কৈছিল এইটো নহয় ঠিক আছে তেওঁ কিন্তু শিলাবৃষ্টি হোৱাৰ আগতে এই বৰষুণৰ টোপালবোৰক নিউ কইনছ বুলি কৈছিল ঠিক আছে তাৰ পিছতহে শিলাবৃষ্টি যেতিয়া হৈ গৈছিল তেওঁ তেতিয়া বহুত দুখ অনুভৱ কৰিছিল হিজ সোল ৱাজ ফিল্ড উইথ স্যাডনেছ কিন্তু তোমালোকে এইটো ক'ব লাগিব যেহেতু তেওঁৰ বৰষুণৰ কাৰণে তেওঁৰ ফসলটো ভাল হ'ব আৰু তেওঁ সমৃদ্ধিশীল হ'ব সেইকাৰণে তেওঁ নিউ কইনছ বুলি কৈছিল ওকে সো ডাইৰেক্ট আনসাৰটো এনেকুৱা হ'ব লেঞ্চছ ক্ৰপছ ৱেৰ ৰেডি ফৰ হাৰ্ভেষ্ট এজ ৰেইনড্ৰপছ উড হেভ হেল্পড ইন গেটিং এ বেটাৰ হাৰ্ভেষ্ট resulting in more prosperity so Lenzo compare them with new coins okay next eta question ase etu hoise ki how did the rain change borkhun kenedore poriborton hoisil aru ki ase what happened to Lenzo's field to keneko hoisil so ei question to hoise borkhun kenedore poriborton hoisil
হঠাতে ধুমুহা বতাহ আৰম্ভ হৈ গৈছিল তোমালোকে জানা এইটো ষ্টৰীত দিয়া আছে দ্য ৰেইন ৱাজ ফলিং ডাউন বৰষুণ পৰি আছিল বাট ছাডেনলি কিন্তু হঠাতে কি হৈছিল এই ষ্ট্ৰং ওয়াইন বিগান টু ব্ল এটা হঠাতে কি এটা প্ৰকাণ্ড বতাহ ববলৈ আৰম্ভ কৰিছিল এণ্ড এলং উইথ দ্য ৰেইন আৰু বৰষুণৰ লগতে ভেৰি লাৰ্জ হেল ষ্ট্ৰম বিগান টু ফল ঠিক আছে ডাঙৰ ডাঙৰ তোমাৰ এই কি কয় শিলাবৃষ্টি পৰিবলৈ আৰম্ভ কৰিছিল এনেদৰে বৰষুণ পৰিৱৰ্তন হৈছিল তাৰপিছত নেক্সট কুৱেশ্যনটো আছে চ' হোৱাট হেপেন টু লেঞ্চছ ফিল্ড লেঞ্চৰ ফিল্ডটো কি হৈছিল লেঞ্চছ ফিল্ড অফ ৰাইভ কৰ্ণ ৱাজ টোটেলি ডেষ্ট্ৰইড সম্পূৰ্ণৰূপে কি ধ্বংস হৈছিল টোটেলি ডেষ্ট্ৰইড তুমি এনেদৰে লিখিব লাগিব চ' এইটো 1+1 পেটাৰ্ণৰ কুৱেশ্যন আহে চ' দুটা পেৰাগ্ৰাফত তোমালোকে কিন্তু উত্তৰবিলাক লিখিব লাগিব চ' নেক্সট কুৱেশ্যন যিটো আছে যে হোৱাট ৱেৰ লেঞ্চছ ফিলিংছ ৱেন দ্য হেল ষ্টপড যেতিয়া ধুমুহা বতাহ বন্ধ হৈ গৈছিল তেতিয়া লেঞ্চৰ ফিলিংছটো কেনেকুৱা আছিল তেওঁৰ অনুভৱটো কেনেকুৱা আছিল ঠিক আছে এইটো হৈছে কি ৱেন দ্য হেল ষ্টপড যেতিয়া এই ধুমুহা বতাহ বন্ধ হৈছিল লেঞ্চৰ সোল ৱাজ ফিল্ড উইথ চেডনেছ লেঞ্চৰ যিটো অন্তৰ দুখেৰে ভৰি পৰিছিল লেঞ্চৰ সোল ৱাজ ফিল্ড উইথ চেডনেছ অ'কে হি কুড চি এ ব্লেক ফিউচাৰ ঠিক আছে হি কুড তেওঁ অন্ধকাৰ ভৱিষ্যত দেখিবলৈ পাইছিল ঠিক আছে ফৰ হিম তেওঁৰ বাবে এণ্ড হিজ ফেমিলি তেওঁ আৰু তেওঁৰ পৰিয়ালৰ বাবে তেওঁ ডাৰ্ক ফিউচাৰ তেওঁ দেখা পাইছিল চ' হি ৱাজ ৱাৰিড লেক অফ ফুড দিছ ইয়েৰ তেওঁ ৱাৰিড হৈছিল ঠিক আছে যে এই বছৰ আমি খাদ্যৰ অভাৱত ভুগিব লাগিব চ' এইটো তোমালোকে লিখিব পাৰা যে এনেকুৱা ধৰণৰ লেঞ্চৰ ফিলিংছটো হৈছিল চ' নেক্সট যিটো কুৱেশ্যন আছে নেক্সট কুৱেশ্যনটো চোৱা যে হোৱাট ৱাজ দ্য অনলি হোপ ফৰ লেঞ্চ' আফটাৰ দ্য হেলষ্টৰ্ম শিলাবৃষ্টি হোৱাৰ পিছত লেঞ্চৰ একমাত্ৰ আশাটো কি আছিল এইটো কিন্তু লিখিব লাগিব তোমালোকে যে দ্য অনলি হোপ ফৰ লেঞ্চ' আফটাৰ দ্য হেলষ্টৰ্ম ৱাজ হেল্প ফ্ৰম গড তুমি যদি ডাইৰেক্টলি হেল্প ফ্ৰম গড লিখা তথাপিও হ'ব ঠিক আছে 1 মাৰ্কছৰ কাৰণে চ' গোটেই চেণ্টেন্সটো লিখিলে ভাল আৰু দি অনলি হোপ অফ লেঞ্চ' আফটাৰ দ্য হেলষ্টৰ্ম ৱাজ হেল্প ফ্ৰম গড ঈশ্বৰৰ পৰা সহায় এইটোৱে তেওঁ একমাত্ৰ আশা আছিল এই শিলাবৃষ্টি হোৱাৰ পিছত যিহেতু শিলাবৃষ্টি তেওঁৰ গোটেই শস্য পথাৰটো নষ্ট হৈ গৈছিল নেক্সট আছে হোৱাট ৱাজ দ্য অনলি থিং দ্য আৰ্থ নিডেড একমাত্ৰ বস্তুটো কি আছিল যিটো এই পথাৰখনৰ প্ৰয়োজন আছিল এইটো কি দ্য অনলি থিং দ্য আৰ্থ নিডেড ৱাজ এ ডাউনপ'ৰ অৰ এট লিষ্ট এ শ্বাৱাৰ অ'কে এজাক বৰষুণৰ প্ৰয়োজন আছিল অ'কে সেই পথাৰখনৰ মাত্ৰ এজাক বৰষুণৰহে প্ৰয়োজন আছিল চ' এইটো তোমালোকে লিখিব দ্য অনলি থিং দ্য আৰ্থ নিডেড ৱাজ এ ডাউনপ'ৰ অৰ এট লিষ্ট এ শ্বাৱাৰ নেক্সট কুৱেশ্যন আছে হোৱাট ডিড লেঞ্চ' ডু থ্ৰু আউট দ্য মৰ্ণিং এইটো প্ৰিভিয়াছ কোন প্ৰি টেষ্টত আহিছিল চ' হোৱাট ডিড লেঞ্চ' ডু থ্ৰু আউট দ্য মৰ্ণিং গোটেই ৰাতিপুৱা লেঞ্চই কি কৰিছিল গোটেই ৰাতিপুৱা তেওঁ একো কাম কৰা নাছিল কিন্তু তেওঁ আকাশৰ পিনে চাই আছিল এইটোৱে লিখিব লাগিব থ্ৰু আউট দ্য মৰ্ণিং গোটেই ৰাতিপুৱা লেঞ্চ' হেড ডান নাথিং এলছ লেঞ্চ' একো কৰা নাছিল বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট অ'কে চ' উত্তৰ পূব ফালে চোৱাৰ বাহিৰে আকাশৰ উত্তৰ পূব ফালে চোৱাৰ বাহিৰে তেওঁ একো কৰা নাছিল এইখিনি লিখিলে হৈ যাব উত্তৰ 1 মাৰ্কছৰ কাৰণে আহে নেক্সট আছে হোৱাট ডিড দ্য ফিল্ড অফ ৰাইভ কৰ্ণ অফ লেঞ্চ' প্ৰমিছ লেঞ্চৰ এই পকা শস্যৰ পথাৰে কি প্ৰতিজ্ঞা দিছিল কি প্ৰমিছ কৰিছিল দ্য ফিল্ড অফ ৰাইভ কৰ্ণ অফ লেঞ্চ' প্ৰমিছড এ গুড হাৰ্ভেষ্ট চ' ভাল শস্য দিয়াৰ প্ৰতিশ্ৰুতি দিছিল যিহেতু এইটো একেবাৰে শেষৰ ফালে আছিল চ' এইটো গুড হাৰ্ভেষ্ট বুলি লিখিলে হ'ব নেক্সট কুৱেশ্যন আছে হোৱাট ৱাজ দ্য পিকুলিয়াৰ থিং এবাউট লেঞ্চছ হাউচ এইটো এটা কুৱেশ্যন আছে পিকুলিয়াৰ থিং যে লেঞ্চৰ ঘৰখনৰ বিষয়ে পিকুলিয়াৰ থিং কি আছিল এইটো তোমালোকে লিখিবা দ্য পিকুলিয়াৰ থিং এবাউট লেঞ্চছ হাউচ ৱাজ দ্য অনলি ওৱান ইন দ্য ইণ্টায়াৰ ভেলী ছেট অন দ্য ক্ৰিষ্ট অফ এ ল' হিল তেওঁৰ সমগ্ৰ উপত্যকা তেওঁৰ একমাত্ৰ তেওঁৰ ঘৰখনে আছিল চ' এইটো এটা অদ্ভুত এটা দৃশ্য আছিল তাৰপিছত নেক্সট আছে হোৱাট ইজ ইট ইজ ৰিয়েলি গেটিং বেড নাও এইটো উৰ্দু কমাৰ ভিতৰত দিয়ে হোৱাট মেড লেঞ্চ' চে চ'
লেঞ্চো কিয় এনেদৰে কৈছিল সো ইট ইজ ৰিয়েলি গেটিং বেড নাও কেতিয়া কৈছিল তোমালোকে জানা যেতিয়া বৰষুণ পৰিলে বৰষুণ পৰাৰ পিছত শস্য পথাৰ নষ্ট হৈ গ'ল তেতিয়া তেওঁ মনটো তেওঁ এটো কৈছিল ইট ইজ ৰিয়েলি গেটিং বেড নাও এতিয়া বৰ বেয়া লাগি আছে কিয় বেয়া লাগি আছে কাৰণ তেওঁৰ শস্য পথাৰ নষ্ট হৈ গ'ল তুমি এনেদৰে লিখিবা দ্য ৰেইন ৱাজ ফলিং বৰষুণ পৰি আছিল বাট সাডেনলি এ ষ্ট্ৰং উইণ্ড বিগান টু ব্ল হঠাতে এটা বতাহ ববলৈ আৰম্ভ কৰিলে এণ্ড এলং উইথ দ্য ৰেইন আৰু বৰষুণৰ লগতে ভেৰি লাৰ্জ হেলষ্টৰ্ম বিগান টু ফল আৰু ডাঙৰ ডাঙৰ শিলাবৃষ্টি পৰিবলৈ আৰম্ভ কৰিলে এণ্ড লেঞ্চছ ফিল্ড অফ ৰাইপ কৰ্ণ আৰু লেঞ্চৰ যিটো পকা শস্যৰ পথাৰ ৰাইপ কৰ্ণ ৱাজ কভাৰ্ড বাই ফ্ৰজেন পেৰেল ঠিক আছে আৰু এইবিলাক ফ্ৰজেন পেৰেলে ভৰি পৰিল যেটো আমি এই শিলাবৃষ্টিত যিবিলাক আমি দেখিবলৈ পাওঁ এইবিলাক কয় ফ্ৰজেন পেৰেল সো অল দ্যাট টাইম এট দ্যাট টাইম আৰু সেই সময়ত কি এট দ্যাট টাইম লেঞ্চো এক্সক্লেইমড এণ্ড সেড ইট ইজ ৰিয়েলি গেটিং বেড নাও যেতিয়া শিলাবৃষ্টি পৰিবলৈ আৰম্ভ কৰিলে আৰু তেওঁ ফ্ৰজেন পেৰেল যেতিয়া দেখিলে তেতিয়া তেওঁৰ পথাৰখন নষ্ট হৈ গ'ল তেতিয়া তেওঁ এই কথাটো তেওঁ কৈছিল যে ইট ইজ ৰিয়েলি গেটিং বেড নাও ওকে সো দিস ইজ দ্য ইম্পৰ্টেণ্ট কোৱেশ্চন আৰু এটা আছে এ প্লেগ অফ লকিউষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ এইটো এটা কোৱেশ্চন আছে এ প্লেগ অফ লকিউষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ এটা পৰুৱাৰ জাকেও ইয়াতকৈ বেছি এৰি থৈ যায় সেইড লেঞ্চই কৈছিল সো হোৱাই ডিড দ্য স্পিকাৰ সে সো স্পিকাৰ মিনছ লেঞ্চই স্পিকাৰ হৈ আছে সো স্পিকাৰজনে বক্তাজনে কিয় এনেদৰে কৈছিল কাৰণটো চোৱা বৰষুণৰ জাকটোৱে একেবাৰে বিধ্বস্ত কৰিলে তেওঁৰ যিটো শস্য পথাৰ আছিল অকণো এৰা নাছিল পৰুৱাৰ জাকেও যদি কিবা বস্তু নষ্ট কৰে তথাপিও অলপ এৰি থৈ যায় কিন্তু বৰষুণৰ জাকে কি একো এৰা নাছিল সেইকাৰণে তেওঁ কৈছে এইটো যে প্লেগ অফ লকিউষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ সো দ্য স্পিকাৰ সেইড সো স্পিকাৰে বক্তাজনে এনেদৰে কৈছিল বিকজ আফটাৰ দ্য হেলষ্টৰ্ম শিলাবৃষ্টিৰ পিছত নট এ লিভ ৰিমেইন এটা পাতো এৰা নাছিল অন দ্য ট্ৰিজ গছবোৰত এটা পাতো কি এৰা নাছিল দ্য ফ্লাৱাৰ্ছ ৱেৰ গন ফ্ৰম দ্য প্লেণ্টছ আৰু ফুলবোৰ গছৰ পৰা সৰি পৰিছিল এজ এ ৰিজাল্ট দ্য কৰ্ণ ৱাজ টোটেলি ডেষ্ট্ৰয়ড আৰু ইয়াৰ ফলত কি শস্য সম্পূৰ্ণৰূপে শস্য পথাৰখন নষ্ট হৈ পৰিছিল এট দ্য টাইম লেঞ্চো সেইড সেই সময়ত লেঞ্চই কৈছিল এ প্লেগ অফ লকিউষ্ট উড হেভ লেফ্ট মোৰ দেন দিছ সো এইটো হ'ব আনচাৰ সো নেক্সট আছে কি হোৱাই ডিড লেঞ্চো গো আউট ইন দ্য ৰেইন লেঞ্চই কিয় বৰষুণত গৈছিল সো প্ৰথমতে যেতিয়া বৰষুণ পৰিবলৈ আৰম্ভ কৰিলে তেতিয়া লেঞ্চই সেই বৰষুণটো নিজৰ শৰীৰত অনুভৱ কৰাৰ কাৰণে তেওঁ আনন্দতে বৰষুণত তেওঁ গৈছিল ঠিক আছে এইটো কোৱেশ্চনৰ আনচাৰ হ'ব সো লেঞ্চো ৱেণ্ট আউট ইন দ্য ৰেইন লেঞ্চই বৰষুণত গৈছিল টু হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন দ্য বডি সো শৰীৰত তেওঁৰ এই বৰষুণৰ টোপালৰ যিটো আনন্দ উপভোগ কৰিবলৈ তেওঁ বৰষুণত গৈছিল তাৰপিছত চোৱা হাউ মেনি মেম্বাৰ্ছ ৱেৰ দেয়াৰ ইন লেঞ্চছ ফেমিলি লেঞ্চৰ ফেমিলিত কেইজন মেম্বাৰ আছিল তোমালোকে জানা লেঞ্চৰ ৱাইফ আছিল আৰু তেওঁৰ দুজন পুতেক আছিল টু সন্স বুলি দিয়া আছে ইয়াত সো সেইকাৰণে তোমালোকে ক'বা দেয়াৰ ৱেৰ 4 মেম্বাৰ্ছ ইন লেঞ্চছ ফেমিলি ওৱান ৱেৰ লেঞ্চো হিজ ৱাইফ এণ্ড হিজ 2 সন্স তেওঁৰ ঘৈণীয়েক আৰু তেওঁৰ দুজন পুতেক তাৰপিছত চোৱা হোৱাট ৱেৰ দ্য সন অফ লেঞ্চো ডুইং লেঞ্চৰ পুতেকবোৰে কি কৰি আছিল চোৱা দুজন পুতেক আছিল বেলেগ বেলেগ কাম কৰি আছিল দ্য older boys were working in the field ডাঙৰ পুতেকজনে এই পথাৰত কাম কৰি আছিল while the smaller ones were playing near the house আৰু সৰুজনে কি ঘৰৰ কাষত কি কৰি আছিল তেওঁ কি কৰি আছিল খেলি আছিল ঠিক আছে সো এনেদৰে তোমালোকে এটো ক'ব লাগিব তাৰপিছত চোৱা নেক্সট আছে কি হোৱাট হ্যাপেন টু লেঞ্চছ ফিল্ড আফটাৰ দ্য হেলষ্টৰ্ম শিলাবৃষ্টিৰ পিছত লেঞ্চৰ পথাৰৰ কি হৈছিল ঠিক আছে হোৱাট হ্যাপেন সো আফটাৰ দ্য হেলষ্টৰ্ম তোমালোকে জানা এইটো 2015 আহিছিল 1 মাৰ্কছৰ কাৰণে সো আফটাৰ দ্য হেলষ্টৰ্ম শিলাবৃষ্টিৰ পিছত লেঞ্চছ ফিল্ড ৱাজ টোটেলি ডেষ্ট্ৰয়ড লেঞ্চৰ যি খেতি পথাৰ আছিল এইটো টোটেলি ডেষ্ট্ৰয় আছিল সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছিল সো এইটো তোমালোকে লিখিব লাগিব তাৰপিছত চোৱা আৰু কি আছে হোৱাট ৱেৰ
These are not raindrops. এইটো 15ত আহিছিল. These are not raindrops falling from the sky. এইবোৰ raindrops নহয়, বৰষুণৰ পৰা এইবোৰ raindrops নহয়. They are new coins. এইবোৰ হৈছে নতুন মুদ্ৰা. So why did Lenzo consider the raindrops as new coins? কিয় লেন্সই এই বৰষুণৰ টোপালবোৰক নিউ কইন্স বুলি তেওঁ কনচিডাৰ কৰিছিল. সো এইটো 2015ত 2 মাৰ্কছৰ কাৰণে আহিছিল. ওকে, ইম্পৰ্টেণ্ট কুৱেশ্যন. উত্তৰটো তোমালোকে এনেকৈ লিখিবা যে লেন্সোজ ক্ৰপছ ৱেৰ ৰেডি ফৰ হাৰ্ভেষ্ট. লেন্সোজ ক্ৰপ ৱাজ ৰেডি ফৰ হাৰ্ভেষ্ট. সো এজ ৰেইনড্ৰপছ would have helped in getting a better harvest. যেহেতু বৰষুণে তেওঁক ভাল ফসল দিয়াত সহায় কৰিলেহেঁতেন, ঠিক আছে, ৰিজাল্টিং ইন মোৰ প্ৰস্পেৰিটি. চ' লেন্সো কম্পেয়াৰ দেম উইথ নিউ কইন্স. চ' এই উত্তৰটো আগৰ উত্তৰটোৰ নিচিনা একজাক্টলি ছেইম, খালি কুৱেশ্যনটোহে অলপ বেলেগ আহিছে. অ'কে, চ' এনেদৰে বিভিন্ন টাইপৰ কুৱেশ্যন বনাই দিয়ে, উত্তৰ কিন্তু একেই থাকে. তাৰপিছত চোৱা নেক্সট তোমালোকৰ আৰু কেইটামান কুৱেশ্যন আছে. চ' হু ৱাৰ হোৱাট ডিড লেন্সো হেভ ফেইথ ইন, ঠিক আছে, হোৱাট ডিড হি ডু. লেন্সো কাৰ প্ৰতি তেওঁৰ বিশ্বাস আছিল, যে লেন্সো হেড ফেইথ ইন গড. লেন্সো হেড গ্ৰেট ফেইথ ইন গড, এইটো লিখিব লাগিব. হি বিলিভ ডেট গডছ আইজ চি এভৰিথিং. ঈশ্বৰে নিজে সকলোখিনি বস্তু চাইছে. ইভেন হোৱাট ইজ ডিপ ইন ওৱান কনচাইন্স. কোনোবাৰ অন্তৰৰ ভিতৰত বিবেকত কি আছে সেইখিনিও ঈশ্বৰে জানে. চ' সেইকাৰণে ঈশ্বৰে নিশ্চয় তেওঁক হেল্প কৰিব. সেইকাৰণে ঈশ্বৰৰ প্ৰতি তেওঁৰ গভীৰ বিশ্বাস আছিল. চ' তেওঁ কি কৰিছিল, চ' হি ৰোড এ লেটাৰ টু গড. তেওঁ ঈশ্বৰলৈ চিঠি লিখিছিল, ছেইং ডেট হি নিডেড এ 100 pieces টু চ' হিজ ফিল্ড এগেইন. আৰু তেওঁ কি কৰিছিল, ঈশ্বৰলৈ চিঠি লিখিছিল যে তেওঁ কি 100 pieces লাগে. কিমান লাগে, 100 pieces লাগে. কিয় লাগে, তেওঁৰ শস্য পথাৰখন আকৌ ৰুবলৈ আৰু তেওঁ এই এবছৰ তেওঁ খাবলৈ, তেওঁ বস্তু বাহিনী কিনিবলৈ পইচা লাগে. চ' সেইকাৰণে তেওঁ 100 pieces তেওঁৰ প্ৰয়োজন বুলি তেওঁ ঈশ্বৰক তেওঁ চিঠি লিখিলে, ঠিক আছে. তাৰপিছত চোৱা হু ৰিড দ্য লেটাৰ. লেন্সই চিঠি লিখি পোষ্ট অফিচত দি আহিলে. তাৰপিছত কোনে চিঠিখন পঢ়িলে, দ্য পোষ্ট মাষ্টাৰ ৰিড দ্য লেটাৰ. তোমালোকে জানা দ্য পোষ্ট মাষ্টাৰ ৰিড দ্য লেটাৰ. পোষ্ট মাষ্টাৰজনে কি লেন্সৰ চিঠিখন খুলি পঢ়িলে. তেতিয়া তেওঁ আচৰিত হৈছিলে যে কোনোবা মানুহৰ এনেকুৱা বিশ্বাস থাকিব পাৰেনে যে ঈশ্বৰলৈ চিঠি লিখে. ইটছ এমেজিং থিং, ঠিক আছে. পোষ্ট মাষ্টাৰজনে চিঠি লিখাৰ পিছত তেওঁ আকৌ বহুত মানুহৰ পৰা টকা পইচা তেওঁ সংগ্ৰহ কৰি আকৌ সেই মানুহজনলৈ পঠিয়াই দিয়াৰ ব্যৱস্থা কৰিছিলে. চ' নেক্সট এটা কুৱেশ্যন আছে, হোৱাট ডিড দ্য পোষ্ট মাষ্টাৰ ডু দেন. পোষ্ট মাষ্টাৰজনে তেতিয়া কি কৰিলে, চিঠিখনটো পঢ়িলে, পঢ়াৰ পিছত কি কৰিলে, দ্য পোষ্ট মাষ্টাৰ ফাৰ্ষ্ট লাভ. পোষ্ট মাষ্টাৰজনে প্ৰথমতে কি কৰিছিল, হাঁহিছিল, ঠিক আছে. পোষ্ট মাষ্টাৰজনে প্ৰথমতে কি তেওঁ হাঁহিলে. তাৰপিছত বাট ইমিডিয়েটলি হি টাৰ্ণ ছিৰিয়াছ. তাৰপিছতে তেওঁ কি ছিৰিয়াছ হৈ পৰিলে. বাহ, মানুহৰ ইমান এনেকুৱা বিশ্বাস থাকিব পাৰেনে. ত' হি ৱাজ ডিপলি টাচড বাই দ্য লেন্সজ ফেইথ ইন গড. তেওঁ কিন্তু লেন্সৰ যিটো ঈশ্বৰৰ প্ৰতি বিশ্বাস দেখি, মানে লেন্সৰ যিটো ঈশ্বৰৰ প্ৰতি বিশ্বাস এইটো দেখি তেওঁ অবাক হৈ পৰিলে, ঠিক আছে, অবাক হৈ পৰিলে. তাৰপিছত হি ডিড নট ৱান্ট টু শ্বেক হিজ ফেইথ. আৰু তেওঁ এই বিশ্বাসটো তেওঁ ভাঙিব বিচৰা নাছিল. চ' হি ডিচাইডেড টু কালেক্ট দ্য মানি এণ্ড চেণ্ড ইট টু লেন্স. চ' তাৰপিছত তেওঁ সিদ্ধান্ত ল'লে তেওঁ টকা পইচা সংগ্ৰহ কৰি লেন্সলৈ পঠিয়াই দিব. চ' এইটো লেন্সৰ ভগৱানৰ পৰা ঈশ্বৰৰ প্ৰতি থকা লেন্সৰ যিটো বিশ্বাস, এইটো বিশ্বাস নাভাঙিবৰ বাবে, ঠিক আছে, পোষ্ট মাষ্টাৰজনে টকা পইচা সংগ্ৰহ কৰি লেন্সলৈ পঠিয়াই দিয়াৰ তেওঁ সিদ্ধান্ত ল'লে, ঠিক আছে. এইখিনি তোমালোকে লিখিব লাগিব. একজেক্ট উত্তৰটো তোমালোকে মই আকৌ কৈ দিছোঁ, যিহেতু এইটো 2017ত আহিছিল. দ্য পোষ্ট মাষ্টাৰ ফাৰ্ষ্ট লাভ. পোষ্ট মাষ্টাৰজনে পোনপ্ৰথমতে হাঁহিছিল, বাট ইমিডিয়েটলি হি টাৰ্ণ ছিৰিয়াছ. কিন্তু তৎক্ষণাত তেওঁ কি ছিৰিয়াছ হৈ পৰিছিল, গম্ভীৰ হৈ পৰিছিল. হি ৱাজ ডিপলি টাচড বাই দ্য লেন্সজ ফেইথ ইন গড. ঈশ্বৰৰ প্ৰতি থকা লেন্সৰ বিশ্বাসৰ বাবে তেওঁ কি লেন্সৰ প্ৰতি এটাচড হৈ পৰিছিল, ঠিক আছে. হি ডিড নট ৱান্ট টু শ্বেক হিজ ফেইথ. তেওঁ কিন্তু লেন্সৰ এইটো বিশ্বাসটো ভাঙিব বিচৰা নাই. চ' হি ডিচাইডেড টু কালেক্ট দ্য মানি এণ্ড চেণ্ড ইট টু লেন্স.
সো সেইকাৰণে তেওঁ টকা পইচা সংগ্ৰহ কৰাৰ সিদ্ধান্ত ল'লে আৰু লেন্সলৈ পঠিয়াই দিয়াৰ সিদ্ধান্ত ল'লে এইটোৱে লিখিব লাগিব নেক্সট কোৱেশ্চন আছে হাউ মেনি পিছছ ডিড লেন্সো হোপ ফ্ৰম গড সো ঈশ্বৰৰ পৰা লেন্সই কিমান টকা তেওঁ আশা কৰিছিল 100 পিছছ তোমালোকে জানা সো পিছছ এইটো লেটিন আমেৰিকান এইটো কাৰেন্সি হয় তোমালোকে কাৰেন্সি অফ সেভাৰেল লেটিন আমেৰিকান কান্ট্ৰিজ এইটো পিছছ তোমালোকে এইটো আকৌ পঢ়িব লাগিব আন্ডাৰলাইন ওয়ার্ড কেতিয়াবা আহে এইবিলাক সো কিতাপৰ যিবিলাক ইয়াতে চোৱা কিছুমান ওয়ার্ড দিয়া আছে যেনেকৈ কনসাইন্স এমিয়েবল ফ্ৰেণ্ডলি আৰু প্লেজেণ্ট তাৰপিছত আছে এই যে ড্ৰাফট এনে লকি ইউজ এইবিলাকৰ কিন্তু আন্ডাৰলাইন ওয়ার্ড তোমালোকৰ আহে এইবিলাক কিন্তু পঢ়িবা 1 মাৰ্কছৰ এটা কোৱেশ্চন প্ৰথম কোৱেশ্চনটোই তেনেকুৱা থাকে সো এইবিলাক পঢ়িব লাগিব ওকে সো তাৰপিছত নেক্সট কোৱেশ্চন আছে হোৱাই ডিড লেন্সো ৰাইট এ লেটাৰ এড্ৰেছ টু গড ঈশ্বৰলৈ এড্ৰেছিং কৰি লেন্সই কিয় চিঠি লিখিলে সো ইয়াৰ 2 মাৰ্কৰ এটা কোৱেশ্চন হ'ব পাৰে সো লেন্সো ৰোড এ লেটাৰ টু গড বিকজ হিজ কৰ্ণ ৱাজ টোটেলি ডেষ্ট্ৰয়ড লেন্সো ঈশ্বৰলৈ চিঠি লিখিলে কাৰণ তেওঁৰ শস্য পথাৰ সম্পূৰ্ণৰূপে ধ্বংস হৈছিল এণ্ড টু চ' হিজ ফিল্ড এগেইন তেওঁৰ শস্য পথাৰখন পুনৰাই ৰোপণ কৰিবলৈ এণ্ড টু লিভ আনটিল দ্য ক্ৰপ কামছ আৰু তেওঁ পুনৰাই শস্য অহালৈকে জীয়াই থাকিবলৈ হি নিডেড 100 পিছছ তেওঁৰ 100 মুদ্ৰাৰ প্ৰয়োজন হৈছিল সো হি হ্যাড গ্ৰেট ফেইথ ইন গড তেওঁৰ ঈশ্বৰৰ প্ৰতি গভীৰ বিশ্বাস আছিল এণ্ড হি বিলিভ দ্যাট গড উইল হেল্প হিম আৰু তেওঁ ভাবিছিল যে ঈশ্বৰে তেওঁক সহায় কৰিব যেহেতু এই যেটো পৰিঘটনা ঈশ্বৰেই সংগঠিত কৰিছে সো এইকাৰণে তেওঁ ঈশ্বৰৰ প্ৰতি গভীৰ বিশ্বাস আছিল যে ঈশ্বৰে নিশ্চিতভাৱে তেওঁক সহায় কৰিব সো এইখিনি তোমালোকে সেইকাৰণে তেওঁ ঈশ্বৰলৈ চিঠি লিখিছিল ঠিক আছে খালি দুটা বস্তু মনত ৰাখিবা যে তেওঁ ঈশ্বৰলৈ 100 মুদ্ৰা পোৱাৰ কাৰণে চিঠি লিখিছিল কাৰণ তেওঁ শস্য পথাৰখন পুনৰাই ৰোপণ কৰিব লাগিব আৰু শস্য নহালৈকে তেওঁ জীয়াই থাকিব লাগিব সেইকাৰণে তেওঁৰ 100 মুদ্ৰাৰ প্ৰয়োজন আৰু সেই প্ৰয়োজন পূৰণ কৰিবৰ কাৰণে তেওঁ কোনো তেওঁৰ সহায় কৰিবলগীয়া কোনেও নাছিল সেইকাৰণে তেওঁ ঈশ্বৰলৈ চিঠি লিখিছে যে মোক 100 মুদ্ৰাৰ প্ৰয়োজন তাৰপিছত চোৱা হোৱাট ডিড লেন্সো ৰাইট ইন হিজ লেটাৰ এড্ৰেছ টু গড লেন্সই ঈশ্বৰলৈ লিখা চিঠিখনত তেওঁ কি লিখিছিল এইটো এটা কোৱেশ্চন আহে 2 মাৰ্কছৰ আহে সো লেন্সো ৰোড ইফ ইউ ডু নট হেল্প মি যদি তুমি মোক সহায় নকৰা মাই ফেমিলি এণ্ড আই উইল গো হাংৰি দিছ ইয়াৰ মই আৰু মোৰ পৰিয়াল এই বছৰ ভোকাতুৰে থাকিব লাগিব আই নিড এ 100 পিছছ মোৰ 100 পিছছৰ প্ৰয়োজন in order to sow my field again মোৰ সেই পথাৰখন পুনৰাই ৰোপণ কৰিবলৈ and to live until the crop comes আৰু শস্য নহালৈকে জীয়াই থাকিবলৈ because the hailstorm ... এনেকৈ দিয়া আছে তোমালোকে ... দি লিখি উৰ্দু কমাৰ ভিতৰত ৰাখি দিবা সো এইখিনি এক্স্যাক্টলি তোমাৰ কিতাপত ধুনীয়াকৈ দিয়া আছে পেজ নাম্বাৰ কিমান পেজ নাম্বাৰ 5 ত দিয়া আছে ওকে সো ইয়াতে তোমালোকে পাই যাবা নেক্সট কোৱেশ্চন আছে to whom did Lenso write on the envelope? Envelope oporot Lenso kak চিঠি লিখিছিল Lenso wrote on the envelope to God ঈশ্বৰলৈ তেওঁ লিখিছিল okay so 1 marks আহিব পাৰে so what did Lenso have faith in Lensoৰ কাৰ প্ৰতি বিশ্বাস আছিল Lenso had faith in God তেওঁ ঈশ্বৰৰ প্ৰতি গভীৰ বিশ্বাস আছিল তাৰপিছত what was the single hope for Lenso's family Lensoৰ যেটো পৰিয়ালৰ একমাত্ৰ আশাটো কি আছিল so the single hope of Lenso's family was the help from God ঈশ্বৰৰ পৰা সহায়টোৱে Lenso's ফ্যামিলিৰ একমাত্ৰ আশা আছিল নেক্সট 2 মাৰ্কছৰ এটা কোৱেশ্চন আহে why did postmaster send money to Lenso postmaster জনে Lenso কিয় টকা পঠিয়াইছিল এটো এটা কোৱেশ্চন আহে so the postmaster sent money to Lenso because he was deeply touched by the Lenso's faith in God and he did not want to shake his faith ঠিক আছে তেওঁ ঈশ্বৰৰ প্ৰতি থকা লেন্সৰ গভীৰ বিশ্বাসৰ কাৰণে তেওঁ ডিপলি এটাচড হৈ পৰিছিল আৰু তেওঁ এই লেন্সৰ ঈশ্বৰৰ প্ৰতি থকা বিশ্বাস তেওঁ ভাঙিব বিচৰা নাছিল সেইকাৰণে তেওঁ লেন্সলৈ টকা পঠিয়াই দিছিল 2 মাৰ্কছৰ কাৰণে আহিব পাৰে সো নেক্সট এটা কোৱেশ্চন আছে did Lenso try to find out who had sent the money to him why and why not so Lenso কি বিচাৰিছিল নেকি যে তেওঁলৈ কোনে টকা পঠিয়াই দিলে বিচৰা নাই
লেঞ্চ এইটো চেষ্টাই কৰা নাই যে কোনে তেওঁলৈ টকা পঠিয়াই দিলে ঠিক আছে কাৰণ লেঞ্চ হ্যাড গ্ৰেট ফেথ ইন গড লেঞ্চৰ কি ঈশ্বৰৰ প্ৰতি গভীৰ বিশ্বাস আছিল আৰু তেওঁ জানিছিল যে ঈশ্বৰেই যে এইবিলাক সকলোবিলাক জানে সো ঈশ্বৰে মোলৈ টকা পঠিয়াই দিব সো সেইকাৰণে তেওঁ এইটো বিচৰা নাছিল যে কোনে তেওঁক টকা পঠিয়াই দিলে কিন্তু পোষ্টমাষ্টাৰজনে এইটো ভাবি আছিল যে তেওঁ টকাখিনি পোৱাৰ পিছত নিশ্চয় তেওঁ ভাবিব কোনে মোক টকাটো পঠিয়াই দিলে কিন্তু তেওঁ কিন্তু সেইখিনি এক্সপ্ৰেছন দেখুৱা নাই সো আনসাৰটো তোমালোকে লিখিবা যে নো নহয় সো লেঞ্চ ডিড নট ট্ৰাই টু ফাইণ্ড আউট হু হ্যাড সেন্ট মানি টু হিম লেঞ্চই তেওঁ কোনে টকা পঠিয়াই দিলে সেইটো তেওঁ বিচাৰিবলৈ চেষ্টা কৰাই নাছিল সো দিস ইজ বিকজ ইয়াৰ কাৰণটো কি হি হ্যাড এ গ্ৰেট কনফিডেন্স ইন গড ঈশ্বৰৰ প্ৰতি তেওঁৰ গ্ৰেট কনফিডেন্স আছিলে এণ্ড নেভাৰ সাৰপ্ৰাইজ আৰু তেওঁ কোনো আচৰিত হোৱা নাছিলে that it could be someone else other than God who would send him the money এইটো ঈশ্বৰৰ বাহিৰে বেলেগ কোনোবাই যে তেওঁক টকা পঠিয়াব পাৰে সেইটো লৈ তেওঁ কিন্তু আচৰিত হোৱা নাছিল ওকে তেওঁৰ গভীৰ বিশ্বাস আছিল ঈশ্বৰৰ প্ৰতি যে তেওঁ ঈশ্বৰেই তেওঁক টকাখিনি পঠিয়াইছে so his faith in God was so strong that he believed that God had sent him the money ঈশ্বৰৰ প্ৰতি তেওঁৰ ইমানেই গভীৰ বিশ্বাস আছিল যে তেওঁ ভাবিছিল যে ঈশ্বৰেই তেওঁক টকাখিনি পঠিয়াই দিছে সো এইখিনি তোমালোকে লিখিব লাগিব অলপ ইন্টাৰেষ্টিং কাহিনী ভাল লাগে এইটো চেপ্টাৰটো পঢ়ি নেক্সট এটা কোৱেশ্চন আছে 2017 আহিছিল সো হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু আফটাৰ হি হ্যাড ৰিচিভড লেঞ্চছ লেটাৰ সো এইটো তোমালোকক মই ইতিমধ্যে ক'লোৱে যে পোষ্টমাষ্টাৰজনে লেঞ্চৰ লেটাৰ ৰিচিভ কৰাৰ পিছত কি কৰিলে তেওঁ পোষ্টমাষ্টাৰজনে প্ৰথমতে তো হাঁহিছিল তাৰপিছত তেওঁ সিৰিয়াছ হৈ পৰিছিল আৰু ঈশ্বৰৰ প্ৰতি থকা লেঞ্চৰ গভীৰ বিশ্বাসৰ কাৰণে তেওঁ এটাচড হৈ পৰিছিল ঠিক আছে আৰু তাৰপিছত তেওঁ সেই বিশ্বাসটো ভাঙিব নিবিচাৰাৰ কাৰণে তেওঁ টকা পইচা সংগ্ৰহ কৰি লেঞ্চলৈ টকা পঠিয়াই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল সো এইখিনি মই অলপ আগত আলোচনা কৰিলোঁ এই কথাখিনি তোমালোকে লিখিব লাগিব 2 মাৰ্কছৰ কাৰণে 17ত আহিছিল ওকে তাৰপিছত আৰু কেইটামান কোৱেশ্চন আছে অলপ কেইটা আলোচনা কৰি শেষ হ'ব তোমালোকৰ এইখিনি মোটামুটি পঢ়িলে তোমালোকে নিশ্চিতভাৱে আনসাৰ কৰিব পাৰিবা সো লেঞ্চ সাৰপ্ৰাইজ টু ফাইণ্ড এ লেটাৰ ফৰ হিম উইথ মানি ইন ইট ওয়াজ লেঞ্চই তোমাৰ ই কি আচৰিত হৈছিল নে লেঞ্চই তেওঁৰ টকাখিনি পাই আচৰিত হৈছিল নে নো লেঞ্চই কিন্তু কোনো আচৰিত হোৱা নাছিল নো লেঞ্চ ওয়াজ নট এট অল সাৰপ্ৰাইজ টু সি দ্য লেটাৰ from God with money inside it so লেঞ্চই কোনো ধৰণৰ আচৰিত হোৱা নাছিলে এই টকাৰে হৈতে তেওঁৰ চিঠিখন পাই তেওঁ কোনো আচৰিত হোৱা নাছিলে so his confidence and faith in God was such that he had expected that reply from God তেওঁৰ এনেকুৱাই ঈশ্বৰৰ প্ৰতি বিশ্বাস আছিল যে তেওঁ এইটো ৰিপ্লাইটো আশা কৰি আছিল মানে ঈশ্বৰৰ পৰা এইটো ৰিপ্লাইটো তেওঁ আশা কৰি আছিল so এখানে তেওঁ সাৰপ্ৰাইজ হোৱাই নাই চিঠিখন পাই তাৰপিছত চোৱা নেক্সট কোৱেশ্চন আছে হোৱাট মেড হিম এংগ্ৰি তেওঁ কিহে তেওঁ খং উঠাইছিলে চোৱা লেঞ্চই টকাখিনি যেতিয়া when he finished counting money he found only 70 pieces যেতিয়া তেওঁ লেটাৰখন পাই তেওঁ ছিঙিলে তাৰপিছত তাৰ পৰা তেওঁ 70 পিচছে পাবলৈ সক্ষম হ'লে যেতিয়া টকা পইচা গণিলে তাত দেখিলে কি 70 পিচছ আছে ঠিক আছে 30 পিচছ তাৰ পৰা নাইকিয়া হৈ গৈছে so he was confident that God could never made a mistake nor deny him what he had requested আৰু ঈশ্বৰে কেতিয়াও ভুল কৰিব নোৱাৰে তেওঁ এটো বিশ্বাস আছিল যে ঈশ্বৰে কেতিয়াও ভুল কৰিব নোৱাৰে আৰু ঈশ্বৰে তেওঁক টকাখিনি দিয়াৰ কাৰণে নচাতো কৰিব নোৱাৰে কাৰণ তেওঁ ভাবি চিন্তি টকাখিনি তেওঁ বিচাৰিছে কাৰণ তেওঁৰ পুনৰাই ৰোপণ কৰিব লাগিব আৰু 1 বছৰ শস্য নহলৈকে জীয়াই থাকিব লাগিব সেইকাৰণে তেওঁৰ 100 মুদ্ৰাৰে প্ৰয়োজন আছিল সেইকাৰণে তেওঁৰ ইমানে ঈশ্বৰৰ প্ৰতি বিশ্বাস আছিল যে ঈশ্বৰে তো এইটো নুই কৰিব নোৱাৰে আৰু এইটো ভুলো কৰিব নোৱাৰে তাৰপিছত কি কৰিছিল therefore he concluded that the post office employees must have taken the remaining 30 pieces তাৰপিছত তেওঁ অৱশেষত তেওঁ ভাবিবলৈ বাধ্য হৈছিল যে এই বাকি 30 মুদ্ৰা এই পোষ্ট অফিচৰ এমপ্লয়ি সকলে লৈ লৈছে this is amazing thing পোষ্ট অফিচৰ এমপ্লয়ি সকলে তেওঁ সহায় কৰিলে কিন্তু অৱশেষত পোষ্ট অফিচৰ এমপ্লয়িজ বিলাকে তেওঁ বাঞ্চ অফ ক্ৰক্স বুলি কৈছে মিছলিয়াৰ দল বুলি কৈছে ওকে সো সেইকাৰণে তেওঁ খং কৰিছিল একচুয়ালি খং কৰাৰ ৰিজনটো এইটোৱে যেতিয়া when
Lancho counted the money and he found 70 pieces instead of 100 pieces. Okay, so at that time he thought that the remaining 30 pieces may be taken by the post office employees. Okay, so that is why he made angry. So এনেকুৱা ধৰণে তোমালোকে লিখিব পাৰা, অলপ বনাই বনাই বস্তুবিলাক লিখিলে হৈ গ'ল, একো কথা নাই। উত্তৰবিলাক একজাক্টলি নহ'লেও হ'ব, তো বিভিন্ন জনৰ বিভিন্ন আনসাৰ হ'ব পাৰে, কিন্তু মেইন বস্তুটো ঠিক থাকিব লাগিব। তাৰপিছত চোৱা, হু ডাজ লেঞ্চো থিং has taken the rest of the money. Rest of the money, অবশিষ্ট মানি কোনে লোৱা বুলি লেঞ্চোৱে ভাবিছিল। So what is the irony in the situation? So এই কৌতূহলটো কি আছিল এই সিচুৱেশ্যনটোত? So ইয়াতে চোৱা, লেঞ্চো থিংস, মানে লেঞ্চো থট দ্যাট, লেঞ্চোৱে ভাবিছিল যে দ্য পোষ্ট অফিচ এমপ্লয়িজ হেভ টেকেন দ্য মানি। পোষ্ট অফিচ এমপ্লয়িজ হেড টেকেন দ্য মানি। পাষ্ট টেন্সত লিখিবা, অল আনসাৰ তোমালোকে পাষ্ট টেন্সত লিখিবা। চ' তোমালোকে চোৱা, লেঞ্চোৱে ভাবিছিল যে পোষ্ট অফিচৰ এমপ্লয়িজবিলাকে টকাখিনি লৈছে, ঠিক আছে। আৰু কৌতূহলটো কি আছিল? চ' ইট ৱাজ দ্য পোষ্ট অফিচ এমপ্লয়িজ হু চেণ্ড দ্য মানি টু লেঞ্চো। এইটো পোষ্ট অফিচৰ এমপ্লয়িসকলে লেঞ্চলৈ টকাখিনি পঠিয়াইছিল। বাট অন দ্য আদাৰ হেণ্ড, কিন্তু আনফালে লেঞ্চো থট দ্যাট দে হেড ষ্টলেন হিজ মানি। কিন্তু আনফালে কি, লেঞ্চোৱে ভাবিছিল যে তেওঁলোকে মোৰ টকাখিনি চুৰ কৰিছে, ঠিক আছে। মানে 30 পিচেছ যিটো কম পালে এই টকাখিনি চুৰ কৰিছে, ঠিক আছে। চ' দিছ ইজ দ্য আইৰনি ইন দিছ চিচুৱেশ্যন। চ' হি কল্ড দেম ক্ৰক্স, আৰু তেওঁ সিহঁতক কি মিছলীয়া বুলি কৈছিল। চ' দাছ দেৰ ইজ এন এলিমেণ্ট অফ আইৰনি ইন দ্য চিটুৱেশ্যন। চ' এই অৱস্থাটোত মানে এইটোৱে এটা কৌতূহল যে যিবিলাকে টকাখিনি সংগ্ৰহ কৰি দিলে তেওঁলোকে মিছলীয়াৰ দল হৈ গ'ল। চ' যিয়ে নহওক, আৰু এটা কুৱেশ্যন আছে, এইটো কুৱেশ্যন চোৱা, হোৱাই ডিড লেঞ্চো ৰাইট দ্য ছেকেণ্ড লেটাৰ টু গড? লেঞ্চোৱে কিয় দ্বিতীয় লেটাৰটো লিখিছিল? বিকজ ইয়াৰ কাৰণ আছে, লেঞ্চো ৰোড দ্য ছেকেণ্ড লেটাৰ টু গড ইনফৰ্মিং হিম দ্যাট হি ৰিচিভড অনলি 70 pieces instead of 100 pieces. So he asked God to send the remaining money, but not through the mail, because the post office employees were a bunch of crooks. So this is the second letter. So লেঞ্চোৱে ছেকেণ্ড লেটাৰ কিয় লিখিছিল? তোমালোকক মই আকৌ কৈছোঁ যে লেঞ্চোৱে ছেকেণ্ড লেটাৰ লিখিছিল কাৰণ তেওঁ 70 pieces পাইছিল। চ' ৰিমেইনিং 30 পিচেছৰ তেওঁৰ প্ৰয়োজন। চ' সেই 30 পিচেছ তেওঁ পঠিয়াই দিয়াৰ কাৰণে তেওঁ ছেকেণ্ড লেটাৰটো লিখিছিল। আৰু তেওঁ তাত কৈছিল যে এইটো মেইল বক্সৰ জৰিয়তে নহয়, তেওঁক ডাইৰেক্টলি পঠিয়াই দিব লাগে, ঠিক আছে। কাৰণ এই পোষ্ট অফিচৰ এমপ্লয়িজবিলাক হৈছে মিছলীয়াৰ দল। চ' সেইকাৰণে তেওঁ ছেকেণ্ড লেটাৰটো লিখিছিল, ঠিক আছে। যদি 1 মাৰ্কৰ আহে তোমালোকে লিখিবা, চ' লেঞ্চো ৰোড দ্য ছেকেণ্ড লেটাৰ বিকজ he received only 70 pieces, so instead of 100 pieces. So he asked God to send rest of the money, but not through the mailbox, because the post office employees were bunch of crooks. So এইখিনি লিখি এইটো কাৰণত তেওঁ ছেকেণ্ড লেটাৰটো লিখিছিল। So next এটা কোশ্চিন আহিব পাৰে যে but do not send it to me through the mailbox. The post office employees are bunch of crooks. What made Lencho think that the post office employees were a bunch of crooks? So post office employees বোৰক লেঞ্চোৱে কিয় মিছলীয়াৰ দল বুলি কৈছিল? এইটো এই কোশ্চিনটোত একেই ধৰণৰ আনসাৰ। চ' বিভিন্ন কোশ্চিন হ'ব পাৰে কিন্তু আনসাৰটো একেই হ'ব পাৰে, ঠিক আছে। চ' মাই ডিয়াৰ ষ্টুডেণ্টছ, তোমালোকক যিখিনি মই আলোচনা কৰিলোঁ এই লেটাৰ টু গডৰ পৰা, এই লেটাৰ টু গডৰ এইবিলাক কোশ্চিন পৰা নিশ্চিতভাৱে তোমালোকে কমন পাই যাবা। আৰু তোমালোকে চোৱা, মেইন যিটো কাহিনী আছে এই কাহিনীটো মনত ৰাখিবা, যাতে তোমালোকে যিকোনো কোশ্চিন আহিলে যদি তোমালোকে যাতে লিখিব পাৰা, ঠিক আছে। চ' যদি তুমি ভিডিঅ'টো ভাল লাগিছে লাইক মাৰিবা, শ্বেয়াৰ কৰিবা, যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা, যাতে সকলোৱে এই আইডিয়াটো ল'ব পাৰে আৰু এই কোশ্চিনবোৰ মুখস্থ কৰিব নালাগে। চ' ইংৰাজীত অলপ বনাই বনাই লিখিলে হৈ গ'ল, ন' নিড টু মেমৰাইজ। মুখস্থ কৰিলে কিন্তু চব পাহৰি যাবা। চ' তোমালোকে কিন্তু মুখস্থ নকৰিবা, মোৰ এইটো ছাজেশ্যন। চ' কাহিনীটো যিহেতু জানাই, চ' মই জাষ্ট পুনৰ আলোচনা কৰি দিছোঁ যাতে তোমালোকৰ পৰীক্ষাত অলপ হেল্প হয়। চ' পৰৱৰ্তী ভিডিঅ'ত মই বেলেগ এটা চেপ্টাৰৰ মই ৰিভিজন কৰাম তোমালোকক। চ' তোমালোকে চাই থাকিবা ছায়েন্স গুৰু আছাম।
আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ। থেংক ইউ ভেৰি মাছ।